মেট্ৰিক পৰীক্ষা উচ্চ চপাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলৰ আটাইতকৈ বেছি ভয় লগা বিষয়টোৱে হৈছে মেথমেটিক। কিন্তু ভয়ৰ কোনো কাৰণ নাই, মই তোমালোকৰ লগত আছোঁ। ফাইনেল এক্সামলৈ আৰু মাজত কেৱল মাত্ৰ 2 মাহ সময় আছে। এই 2 মাহ সময় গণিত বিষয়টো তোমালোকে কিদৰে ৰিভিজন কৰিবা, প্ৰেক্টিছ কৰিবা তাৰে বিষয়ে আজিৰ ক্লাছত আলোচনা কৰিম। গতিকে ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চাই থকা, কোনো ধৰণৰ স্কিপ নকৰাকৈ। প্ৰথমতে তোমালোকে চিলেবাছটো আকৌ এবাৰ চোৱা, যাতে তোমালোকে ৰিভিজন কৰিবৰ বাবে এটা প্ৰপাৰ প্লেন বনাব পাৰা। মনত ৰাখিবা, প্লেন নবনোৱাকৈ তোমালোকে মাজে মাজে চাই গ'লে তোমালোকে কেতিয়াও শেষ কৰিব নোৱাৰা আৰু এটা আশা কৰা মতে ৰিজাল্ট আনিব নোৱাৰা। এতিয়া লাহেকৈ তোমালোকৰ স্কুলৰ চিলেবাছ শেষ হৈছেই, অৰ্থাৎ তোমালোকে ঘৰত পঢ়িবলৈ সময় পাবা। সেয়ে আশা কৰা মতে ৰিজাল্ট পাবলৈ তোমালোকে গণিত বিষয়টো আগৰ তুলনাত সময় বেছি দিব লাগিব। তোমালোকে কোনটো টাইমত ষ্টাডি কৰি ভাল পোৱা সেইমতে তোমালোকে টাইম টেবুল বনাই লোৱা। মই তোমালোকক গণিতৰ বাবে 2টা সময় এড কৰি দিছোঁ, সেইমতে তোমালোকৰ টাইম টেবুলত এড কৰি ল'বা। তোমালোকে ৰাতি 2 ঘণ্টা সময় ৰিভিজনৰ বাবে দিবা আৰু ৰাতিপুৱা 2 ঘণ্টা সময় প্ৰেক্টিছৰ বাবে ল'বা। গোটেই সপ্তাহটোত তোমালোকে কি ৰিভিজন কৰিলা, প্ৰেক্টিছ কৰিলা, ছানডে দিনটোত সেইখিনি তোমালোকে ৰিভিজন কৰা আকৌ। তোমালোকৰ চিলেবাছ ইতিমধ্যে কমপ্লিট হৈছে। মনত ৰাখিবা, গণিত বিষয়টো মুখস্থ কৰাৰ বিষয় নহয়। প্ৰতিটো চেপ্টাৰৰ কনচেপ্ট বহুত ভালদৰে বুজিবলৈ যত্ন কৰিবা। প্ৰথমতে তোমালোকৰ NCERT বুকত থকা উদাহৰণ আৰু লগতে যিখিনি অনুশীলনী আছে তাত থকা সকলোখিনি কুৱেশ্যন সমাধান কৰিবলৈ যত্ন কৰা। এইখিনি ইতিমধ্যে তোমালোকে কৰিছাই, তোমালোকে নোটছ বনাইছাই ৰিভিজনৰ বাবে। এতিয়াও যদি কিবা বুজিবলগীয়া আছে তোমালোকৰ ক্লাছ টিচাৰ বা টিউশ্যন টিচাৰৰ পৰা সুধি লোৱা, বা তোমালোকে ইউটিউবতো চাব পাৰা। ইউটিউবতো বহুতো ভিডিঅ' আছে, ইউটিউবতো চাই তোমালোকে ক্লিয়াৰ কৰি ল'ব পাৰা। আমাৰ চেনেলতো তোমালোকৰ NCERT বুকৰ গোটেইখিনি চেপ্টাৰ ৱাইজ সমাধান কৰি দিয়া আছে। তোমালোকে প্লেলিষ্টত গৈ চেপ্টাৰ ৱাইজ সকলোখিনি সলিউশ্যন চাব পাৰিবা। মনত ৰাখিবা, তোমালোকৰ মেইন বুক যেতিয়ালৈকে কমপ্লিট নহয় তেতিয়ালৈকে তোমালোকে বেলেগ একোৱে নাচাবা। প্ৰথমতে তোমালোকে মেইন বুক ক্লিয়াৰ কৰিব লাগিব। আমাৰ মেইন বুকত টোটেল 16টা চেপ্টাৰ আছে ৰিভিজন চেপ্টাৰটো লৈ কিনে। তাৰে চেপ্টাৰ 9টো তোমালোকৰ নাহে, চেপ্টাৰ 9টো নাহে, অৰ্থাৎ তোমালোকৰ 15টা চেপ্টাৰ তোমালোকে ষ্টাডি কৰিব লাগিব। চোৱা, ৰিভিজন চেপ্টাৰ 1, 2, 3, 4, 5, 6, 7, 8, 9 নাহে, 10, 11, 12, 13, 14, 15 এইকেইটা চেপ্টাৰত তোমালোকে কনচেপ্টখিনি প্ৰথমতে ক্লিয়াৰ কৰিব লাগিব। অলৰেডি তোমালোকে এইখিনি তোমালোকে চিলেবাছ কাভাৰ কৰিছা। আমাৰ হাতত আৰু 2 মাহ সময় আছে। এতিয়া আমি ৰিভিজন আৰু প্ৰেক্টিছ কৰিম। চোৱা, তোমালোকে এক কাম কৰিব পাৰা, এই যিকেইটা চেপ্টাৰ এইকেইটা চেপ্টাৰক সৰু সৰু ভাগ কৰি লোৱা, অৰ্থাৎ 2টা ভাগ কৰি লোৱা। ৰিভিজন চেপ্টাৰ আৰু চেপ্টাৰ 1 ঠিক একেদৰে এই 2টা চেপ্টাৰ এনেকৈ ভাগ কৰি লোৱা, সৰু সৰু ভাগ কৰি লোৱা। ভাগ কৰি তোমালোকে টাৰ্গেট ৰাখিবা যাতে তোমালোকে ডেইলি 2টাকৈ চেপ্টাৰ ৰিভিজন কৰিব পাৰা। ৰাতি ৰিভিজন কৰিবা, ৰাতিপুৱা কি কৰিবা, এই 2টা চেপ্টাৰৰ পৰা যিখিনি কনচেপ্ট সেই কনচেপ্টৰ ৰিলেটেড কৰি যিমান কুৱেশ্যন পোৱা সেই কুৱেশ্যনখিনি তোমালোকে প্ৰেক্টিছ কৰা। ৰাতি ৰিভিজন কৰিলা, ৰাতিপুৱা এই কনচেপ্টৰ সৈতে জড়িত যিকোনো কুৱেশ্যন তোমালোকে প্ৰেক্টিছ কৰিবা। এতিয়া তোমালোকে প্ৰেক্টিছ ক'ৰ পৰা কৰিবা? MCQৰ বাবে আমাৰ চেনেলৰ পৰা মষ্ট ইম্পৰ্টেণ্ট 280+ চেপ্টাৰ ৱাইজ তোমালোকৰ বাবে MCQৰ এখন PDF ৰেডি কৰা হৈছে। তোমালোকে তাৰ পৰাও MCQখিনি প্ৰেক্টিছ কৰিব পাৰা। চেপ্টাৰ ৱাইজ প্ৰেক্টিছ কৰি যাবা। আৰু তোমালোকৰ লং এনচাৰ টাইপৰ কুৱেশ্যনৰ বাবে তোমালোকৰ প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰৰ পৰা তোমালোকে প্ৰেক্টিছ কৰিব পাৰা। তোমালোকৰ যিটো টেষ্ট পেপাৰ ওলাব, টেষ্ট পেপাৰৰ পৰা তোমালোকে প্ৰেক্টিছ কৰিব পাৰা, বা তোমালোকৰ যিটো চেম্পল পেপাৰ আছে তাৰ পৰা তোমালোকে প্ৰেক্টিছ কৰিব পাৰা। যিসকল ছাত্ৰ ছাত্ৰীয়ে আমাৰ পৰা এই PDFটো ল'ব বিচাৰিছা, PDFটো ল'বৰ বাবে তোমালোকে মোক এই যিটো হোৱাটছআপ নম্বৰ দেখা পাইছা ইয়াত তোমালোকে মোক কণ্টেক্ট কৰিব পাৰা, ছাৰ MCQ PDFটো লাগে। চোৱা, 2টাকৈ চেপ্টাৰ ৰিভিজন কৰিব কিয় কৈছোঁ? কাৰণ তোমালোকে যদি এটাকৈ চেপ্টাৰ ৰিভিজন কৰা, এটাকৈ কৰিলে কি হ'ব, এইটো চেপ্টাৰ আকৌ ৰিভিজন কৰিবলৈ আহোঁতে তোমাৰ এই 15 দিন গুচি যাব। এটাকৈ আকৌ এই 15 দিন পিছত ৰিভিজন কৰিবলৈ আহোঁতে তুমি এইখিনিত পাহৰিয়ে থাকিবা। সেইকাৰণে তোমালোকে 2টা চেপ্টাৰ ৰিভিজন কৰা, আৰু ছানডেটো ৰিভিজন কৰিবাই, তেতিয়াহ'লে তোমালোকে এইখিনি পাহৰি নোযোৱা। তোমালোকৰ মেইন বুকত থকা কনচেপ্টখিনি ক্লিয়াৰ কৰা, ৰিভিজন কৰা, প্ৰেক্টিছ কৰা। তোমালোকৰ আশা কৰা মতে ৰিজাল্ট আহিবই। তোমালোকৰ কনচেপ্টখিনি কি আৰু এই যিটো তোমালোকৰ ৰিভিজন চেপ্টাৰত কি আছে তোমালোকে জানাই। কি আছে? অনুপাত, সমানুপাত, ব্যস্তানুপাত, বৰ্গমূল, ঘনমূল, সূচক আৰু ঘাত। এই যিখিনি কনচেপ্ট, এই কনচেপ্টৰ ওপৰত ভিত্তি কৰি কিছুমান কুৱেশ্যন ইয়াত দিয়া আছে, যিখিনি আমি ক্লাছ 7, 8, 9ত পাই আহিছোঁ। চেপ্টাৰ 1ত কি আছে? লসাগু গসাগু উলিওৱা যিখিনি কনচেপ্ট সেইখিনি ক্লিয়াৰ কৰিব লাগিব। ইউক্লিডৰ বিভাজন প্ৰমেয় একেমতে কিদৰে গসাগু উলিওৱা হয়। তাৰপিছত চেপ্টাৰ 2ত কি আছে? বহুপদ। তো বহুপদৰ যিখিনি কনচেপ্ট সেইখিনি তোমালোকে ক্লিয়াৰ কৰা। তোমালোকৰ কিতাপটো প্ৰথমৰ পৰা শেষলৈকে চাই যোৱা। শূন্য আৰু সহগৰ মাজত যিটো সম্পৰ্ক আছে সেইখিনি জানিব লাগিব। তাৰপিছত বহুপদ উলিওৱা যিটো আমাৰ ফৰ্মুলা জানিব লাগিব। চেপ্টাৰ 3ত কি আছে? 2টা চলকত ৰৈখিক সমীকৰণ জোৰ।
এক্স ৱাইৰ ভেলু উলিয়াব লাগে, তাৰপিছত কোন দুটা ৰেখা সমান্তৰাল, কোন দুটা ৰেখাই কটাকটি কৰে, কোন দুটা ৰেখাই মিলি যায়, সেইবোৰ কনচেপ্ট তোমালোকে জানিব লাগিব। চেপ্টাৰ 4ত কি আছে আমাৰ দ্বিঘাত সমীকৰণ। দ্বিঘাত সমীকৰণ হোৱাৰ চৰ্ত কি, দ্বিঘাত সমীকৰণ ওলোৱা ফৰ্মুলা কি, দ্বিঘাত সমীকৰণৰ মূল উলিওৱা, এইবোৰে কুৱেশ্যন থাকে ইয়াত। তো এইবোৰ ৰিলেটেড যিখিনি কনচেপ্ট আছে সেইখিনি তোমালোকে ক্লিয়াৰ কৰা। 5 নম্বৰ চেপ্টাৰটো কি আছিলে সমান্তৰ প্ৰগতি। এটা শ্ৰেণী সমান্তৰ প্ৰগতিত আছে নে নাই কেনেকৈ জানিবা, তাৰপিছত সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ কিদৰে উলিওৱা হয়, সাধাৰণ অন্তৰ মানে কি, প্ৰথম পদ কোনটো, এটা শ্ৰেণী দি দিব, তোমাক ক'ব যে ইয়াৰ পৰা 15তম পদটো উলিওৱা, সমান্তৰ প্ৰগতিৰ সমষ্টি উলিওৱা, এনেধৰণৰ যিখিনি কনচেপ্ট সেইখিনি তোমালোকে ক্লিয়াৰ কৰিব লাগিব। তোমালোকৰ এই আটাইখিনি তোমালোকক মই শিকাইছোৱে। এতিয়া চোৱা, প্ৰতিটো চেপ্টাৰ আৰম্ভ কৰাৰ আগতে যিটো আমাৰ আৰম্ভণি ভিডিঅ' থাকে, সেই আৰম্ভণি ভিডিঅ'তে মই তোমালোকক গোটেইখিনি কনচেপ্ট ক্লিয়াৰ কৰাই দিওঁ। তোমালোকে প্ৰতিটো চেপ্টাৰৰ যিখিনি আৰম্ভণি ভিডিঅ'খিনি তোমালোকে চাবাই, তাত তোমালোকৰ গোটেইখিনি কনচেপ্ট ক্লিয়াৰ কৰি দি তাৰপিছতহে অনুশীলনী আৰম্ভ কৰা হয়। তাৰপিছত তোমালোকৰ যিটো চেপ্টাৰ 6ত কি আছে ত্ৰিভুজৰ যিখিনি উপপাদ্য আছে, উপপাদ্যখিনি তোমালোকে মনত ৰাখিব যত্ন কৰিবা। উপপাদ্যখিনি মনত থাকিলে তোমালোকে অনুশীলনী থকা কুৱেশ্যনবোৰ কৰিব পাৰিবা। চেপ্টাৰ 7ত কি আছে স্থানাংক জ্যামিতিৰ যিখিনি ফৰ্মুলা, সেই ফৰ্মুলাখিনি তোমালোকে মনত ৰাখিব লাগিব। দুটা বিন্দুৰ মাজত দূৰত্ব কিদৰে ওলোৱা হয় সেই ফৰ্মুলা মনত ৰাখিব লাগিব। তাৰপিছত এডাল ৰেখাক এটা বিন্দুৱে কিমান অনুপাতত বিভক্ত কৰিছে সেই ফৰ্মুলাও মনত ৰাখিব লাগিব। তো এনেধৰণৰ যিখিনি ফৰ্মুলা আছে, কনচেপ্ট আছে, সেইখিনি তোমালোকে ক্লিয়াৰ কৰা। চেপ্টাৰ 8 ত্ৰিকোণমিতিৰ যিখিনি কনচেপ্ট আছে অতি ধুনীয়াকৈ তোমালোকক কৰাই দিছোঁ। তোমালোকে কনচেপ্টখিনি প্ৰথমতে ক্লিয়াৰ কৰা আৰু ফৰ্মুলা তোমালোকে মনত ৰাখিব লাগিব ত্ৰিকোণমিতিৰ, ঠিক আছে। ফৰ্মুলা আৰু ত্ৰিকোণমিতি অনুপাতৰ যিখিনি মান, সেই মানবিলাকো মনত ৰাখিব লাগিব। চেপ্টাৰ 10 কি আছে বৃত্তৰ যিখিনি উপপাদ্য আছে আৰু বৃত্তৰ যিখিনি কনচেপ্ট সেইখিনি তোমালোকে প্ৰথমতে ক্লিয়াৰ কৰিব লাগিব, ঠিক আছে। যে এটা বৃত্তৰ কিমানটা স্পৰ্শক থাকিব পাৰে, বৃত্ত কাক বোলে, বৃত্ত মানে কি, এইবিলাকৰ বিষয়ে ভালদৰে জানিব লাগিব। চেপ্টাৰ 11টো কি আছিলে আমাৰ অংকনটোতো একেবাৰে ইজি। অংকন মানে কি, তোমালোকে এটা কুৱেশ্যন দিয়া থাকিব, সেই কুৱেশ্যনটো চাই তোমালোকে চিত্ৰটো অংকন কৰিলা, ঠিক আছে। এই চিত্ৰটো তোমালোকে কিদৰে অংকন কৰিছা সেইখিনি লিখি দিলে হ'ল অংকন প্ৰণালী। অংকনৰ এটা কুৱেশ্যন ছল্ভ কৰিলে তোমালোকে বাকীবোৰো পাৰি যাবা। তাৰপিছত চেপ্টাৰ 12 বৃত্ত সম্বন্ধীয় কালিৰ যিখিনি ফৰ্মুলা, সেই ফৰ্মুলাখিনি মনত ৰাখিবা। বৃত্তকলাৰ কালি, বৃত্তৰ চাপৰ দৈৰ্ঘ্য, কুৱেশ্যনটো পঢ়িব লাগিব, কুৱেশ্যনটোত কি কৈছে, তেতিয়া তোমালোকে পাৰিবা। চেপ্টাৰ 13টোত কি বুলি কৈছে পৃষ্ঠকালি আৰু আয়তনৰ যিখিনি ফৰ্মুলাখিনি তোমালোকে প্ৰথমতে মুখস্থ কৰিবা, ফৰ্মুলা বহুৱাই সমাধান কৰি যাবা। চেপ্টাৰ 14ত কি আৰু মাধ্যম আৰু বহুলক, এই তিনিটা উলিয়াব পাৰিলে হৈ গ'ল। চেপ্টাৰ 15টো কি আছিলে আমাৰ সম্ভাৱিতা সদায় মনত ৰাখিবা কি হয় ভগ্নাংশত হয়। তলত কি থাকে আমাৰ, তলত থাকে মুঠ সম্ভাৱ্য ফলাফল আৰু ওপৰত থাকে যিটো ঘটনা ঘটিছে সেই ঘটনাৰ পক্ষে ঘটিত ফলাফলৰ সংখ্যা। তো বাছ হৈ গ'ল এইখিনিয়ে। সেইকাৰণে কৈ থাকোঁ যে তোমালোকে কনচেপ্ট ক্লিয়াৰ কৰা। সম্ভাৱিতা চেপ্টাৰটোৰ পৰা বহুত ধৰণৰ কনফিউজন থাকে। মই তোমালোকক এটা কুৱেশ্যন দিছিলোঁ, আমাৰ যিটো PDF ৰেডি কৰিছোঁ, PDFটোত এটা কুৱেশ্যন দিছিলোঁ, 52টা তাছপাত আছে, ইয়াৰ পৰা এটা কাৰ্ড টানি লোৱা হ'ল। এই টানি লোৱা কাৰ্ডটো ৰাণী হোৱাৰ সম্ভাৱিতা, ঠিক আছে। ৰাণী হোৱাৰ সম্ভাৱিতা কিমান, মই কি বুলি কৈছোঁ, সম্ভাৱিতা ওলোৱা ফৰ্মুলা কি, প্ৰবেবিলিটি অফ কিউ। ৰাণী হোৱাৰ সম্ভাৱিতা কিমান, তলত থাকে কি মুঠ সম্ভাৱ্য ফলাফল। মুঠ ফলাফল কেইটা হ'ব পাৰে 52টা, টোটেল থাকিব তলত 52 আৰু ওপৰত কি থাকিব যিটো ঘটনা, এই টানি উলিওৱা ঘটনাটো ৰাণী হোৱাৰ সম্ভাৱিতা, ঠিক আছে। এতিয়া ৰাণী কেইটা থাকে ইয়াত, মোক বহুতে কৈ আছে যে ছাৰ ৰাণী এটা থাকে, তো এটা দিলে কিমান হ'ব এনচাৰ 1/52, কিন্তু ৰাণী কেইটা থাকে 4টা থাকে, ৰাণী 4টা, তো তলত কি আছে 52, তো সম্ভাৱিতা কিমান হ'ব 1/13, ঠিক আছে। 1/13 হ'ব এনচাৰ। তোমালোকৰ পৰীক্ষাত এইটো দি নাহিবা, ৰাণী কেইটা থাকে 4টা থাকে, কাৰণ এই 52টা তাছপাতক কেইটা ভাগত ভাগ কৰা হয়, 4টা ভাগত ভাগ কৰা হয়। 4টা ভাগত ভাগ কৰা হয়, এই প্ৰতিটোৰে এটাকৈ ৰাণী আছে, ঠিক আছে। এটাকৈ ৰাণী থাকিলে কি হ'ব 4টা ৰাণী আছে টোটেল। যদি কুৱেশ্যনটোত এনেকৈ সোধে যে 52টা তাছপাত আছে, এই 52টা তাছপাতৰ পৰা হৰতনৰ ৰাণী হোৱাৰ সম্ভাৱিতা কিমান, তো হৰতন 4টা ভাগ আছে, সেই 4টা ভাগৰ হৰতনৰ ৰাণী কেইটা আছে, এটাই আছে, তো 1/52 হ'ব তেতিয়াহ'লে, ঠিক আছে। আৰু তাছপাতৰ ৰিলেটেড যিখিনি কনচেপ্ট, ইয়াৰ ওপৰত মই এটা ডিটেইলছ ভিডিঅ' বনাইছোঁ, তোমালোকে সেই ভিডিঅ'টি চোৱা, তেতিয়াহ'লে তাছপাতৰ ওপৰত যিখিনি তোমালোকৰ কনচেপ্ট এইখিনি তোমালোকৰ ক্লিয়াৰ হৈ যাব। এনেধৰণৰ কুৱেশ্যন আহিলে তোমালোকে আৰামত পাৰিবা।
ডেইলি টাৰ্গেট ৰাখিবা যাতে তোমালোকে দুটাকৈ চেপ্টাৰ ৰিভিজন আৰু প্ৰেক্টিছ কৰিব পাৰা। যিকেইটা চেপ্টাৰ তোমালোকে টান পোৱা সেইকেইটা চেপ্টাৰ তোমালোকে এদিনত কৰা আৰু সেইখিনি চেপ্টাৰক অলপ বেছি সময় দিয়া। সেইবুলি তোমালোকে বাকীবোৰ পাহৰি নাযাবা, বেলেঞ্চ বনাই ৰাখিব লাগিব। তোমালোকে যিখিনি ইজি বুলি ভাবিছা, ইজি বুলি ভাবি তোমালোকে যদি সেইখিনি ৰিভাইজ নকৰা তেতিয়াহ'লে দেখা যাব যে পৰীক্ষাত গৈ তোমালোকে ইজিখিনিকে নোৱাৰিছা। তোমালোকৰ মেইন বুকৰ কনচেপ্টৰ ৰিলেটেড কৰি যিমানখিনি ফৰ্মুলা পোৱা সেই ফৰ্মুলাখিনি তোমালোকে পঢ়া টেবুলৰ ওচৰত লগাই ৰাখা যাতে তোমালোকৰ চকুত পৰে। ফৰ্মুলাবোৰ তোমালোকে মনত ৰাখিব যত্ন কৰা আৰু ফৰ্মুলাবোৰ লগাই তোমালোকে সলিউশ্যনবোৰ কৰিব যত্ন কৰা। তেতিয়াহ'লে ফৰ্মুলাবোৰ বেছি মনত থাকিব, কাৰণ কুৱেশ্যন সমাধান কৰোঁতে ফৰ্মুলাই প্ৰয়োজন হ'ব। এক্সামলৈ বেছি ভয় কৰি থাকিলে নোৱাৰিবা, নিজৰ ওপৰত বিশ্বাস ৰাখা। যদি তুমি প্লেন অনুযায়ী আগবাঢ়ি যোৱা এই 2 মাহত গণিত বিষয়টো তোমালোকে ৰিভিজন আৰু প্ৰেক্টিছ কৰি শেষ কৰিব পাৰিবা আৰু আশা কৰা মতে এটা ভাল মাৰ্ক আনিব পাৰিবা। এতিয়াও তোমাৰ ওচৰত 2 মাহ সময় আছে, তোমাৰ বেষ্ট দিয়া। তুমি নপঢ়িলে কি হ'ব, তোমাৰ বন্ধু বা তোমাৰ লগৰ কোনোবাইতো পঢ়ি আছে, গতিকে তুমিও বেষ্ট দিবলৈ যত্ন কৰা। যদি ভিডিঅ'টি চাই ভাল লাগিছে তোমাৰ বন্ধুসকলৰ লগত ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু আমাৰ চেনেলত যদি নতুন আহিছা চেনেলটি ছাবস্ক্ৰাইব কৰি দি বেল আইকনটি দবাই দিবা যাতে নতুন ভিডিঅ'বোৰ সকলোতকৈ আগত চাব পাৰা। লগ পাই আছোঁ নেক্সট ভিডিঅ'ত, তেতিয়ালৈকে তোমালোকে ভালদৰে ষ্টাডি কৰি যোৱা। অল দ্য বেষ্ট ফৰ ইয়ৰ এক্সাম।